জিলাৰ জাগৃত নাৰী শক্তি সমিতিৰ উদ্যোগত লখিমপুৰ জিলাৰ জিলা প্ৰশাসন আৰক্ষী বিভাগ আৰু সাংবাদিকসকলক আমি মাস্ক বিতৰণ কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ। যিহেতু সাংবাদিকসকল হওক বা আৰক্ষী প্ৰশাসন হওক, তেখেতলোকে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি দিন ৰাত একাকাৰ কৰি আমাৰ জনসাধাৰণৰ মংগলৰ কাৰণে কাম কৰি যাব লগা হৈছে। গতিকে আমাৰ জাগৃত নাৰী শক্তি সমিতিৰ তৰফৰ পৰা আমি সকলো মহিলাই একগোট হৈ তেখেতলোকক একোখনিকৈ মাস্ক বিতৰণ কৰিবলৈ